অহা 1 আগষ্টৰ পৰা মাচুলসমূহ বৃদ্ধি কৰিবৰ কাৰণে চৰকাৰে মেডিকেলক নিৰ্দেশ দিছে, প্ৰতিখন চৰকাৰী মেডিকেলক। এতিয়া আৰু দাম বাঢ়িব, আৰু দাম বাঢ়িলে আমি ল'ৰা ছোৱালীক লৈ এই মৰা বস্তু খুৱাই কিনি মৰুৱাই ভাল। আমি আজি 10 টকাৰ টিকেটটো কাটিছোঁ, ইয়াতে যদি আমি 50 টকা এটা টিকেটৰ দাম ভৰিব লাগে, আমাৰ ইয়াতে অহা অসম্ভৱ হ'ব, আমি আমাৰ সমূলি মৰি যাব লাগিব। এতিয়া আমি যদি দাম বঢ়াই আয়ুষ্মান থাকি কিনে আমি যদি বস্তু বাহিৰত কিনিবই লাগে, তেতিয়াহ'লে আমাৰ আয়ুষ্মান নহ'লেও হয়। আমাক নালাগে এই চৰকাৰ, আমি বেলেগ চৰকাৰৰ কথা চিন্তা কৰিম 2026ত। এইবাৰ বৃদ্ধি পাব চৰকাৰী চিকিৎসালয়ৰ চিকিৎসা সেৱা মাচুল। দিছপুৰৰ পৰা ইতিমধ্যেই ৰাজ্যৰ প্ৰতিখন চিকিৎসা মহাবিদ্যালয়লৈ জাননী আহিছে আৰু সেই জাননী অনুসৰি তেওঁলোকক নিৰ্দেশ দিয়া হৈছে যে ৰাজ্যৰ প্ৰতিখন চৰকাৰী চিকিৎসালয়ত সেৱাৰ মাচুল বৃদ্ধিৰ বাবে নতুনকৈ নিৰীক্ষ ধাৰ্য কৰিবলৈ তেওঁলোকে নিৰ্দেশ প্ৰদান কৰিছে। আৰু এই নিৰ্দেশনাৰ পাছতেই চিকিৎসালয়সমূহে, ৰাজ্যৰ চৰকাৰী চিকিৎসালয়সমূহে যি পঞ্জীয়ন মাচুল অথবা চিকিৎসা সেৱাৰ যি মাচুল পূৰ্বতে আছিল সেই মাচুল বৃদ্ধি কৰিব। তদুপৰি চিটি স্কেন বা অন্যান্য স্বাস্থ্য পৰীক্ষাৰ ক্ষেত্ৰতো মাচুল বৃদ্ধি কৰা হ'ব বুলি ইতিমধ্যেই জানিব পৰা গৈছে। আমিতো ইউজাৰ ফিজ আমি আজি নহয়, অসম গভৰ্ণমেণ্টে 2002 চনত আগষ্ট মাহতে এটা নটিফিকেশ্যন দিছিলে। সেই নটিফিকেশ্যনৰ মৰ্মে আমি ইউজাৰ ফিজ আমাৰ গুৱাহাটী চিকিৎসা মহাবিদ্যালয় জিলা চিকিৎসালয়সমূহতে আমি এইটো এযোৰ প্ৰযোজ্য আজিলৈকে হৈ আছে। আৰু সময়ে সময়ে আৰু চাওক 2002 চনত যিটো মানে ইনফ্লেশ্যন আছিল এতিয়া নিশ্চয় সেইটো বাঢ়িছে, সেই হিচাপত তেনেকুৱা সময়ে সময়ে কিছুমান নীতি নিৰ্দেশনা আহি থাকে, তাৰ ওপৰত আমি হেৰি কৰি থাকোঁ। আৰু বৰ্তমানে আপোনালোকে দেখিছে যে আমি আমাৰ চিকিৎসালয়সমূহ আমি বহুত ব্যৱস্থাই আমি নিজে কৰি আছোঁ, গতিকে সেই ক্ষেত্ৰত চৰকাৰৰ পৰা এখন নিৰ্দেশনা আহিছে যে আমাৰ যিটো আমাৰ হস্পিটেল মেনেজমেণ্ট যিটো বডি আছে ছ'চাইটি, তাৰ যিটো গভৰ্ণিং বডি আছে, গভৰ্ণিং বডিত আমি ডিচিশ্যন লৈ আমি সময়ে সময়ে আমাৰ যি ব্যৱস্থাৱলী আছে সেই ব্যৱস্থাৱলী আমি কোনটো ৰেট বঢ়াব লাগে, কিমান বঢ়াব লাগে, সেইখিনি আমি কৰাৰ কাৰণে আমাক এটা কৰ্তৃত্ব দিছে। আমি বৰ্তমান উপস্থিত আছোঁ গুৱাহাটী চিকিৎসা মহাবিদ্যালয় হস্পিটেলৰ প্ৰাংগণত। আমি ইয়াৰ ৰোগী বা ৰোগী আত্মীয়ৰ পৰা জানিবলৈ চেষ্টা কৰিম আচলতে এই দাম বৃদ্ধিৰ ফলত, এই নিৰিখ বৃদ্ধিৰ ফলত জনতা কি ধৰণে সমস্যাত পৰিব, বা যি সময়ত ব্যক্তিগত চিকিৎসালয়সমূহত বৰ্ধিত পৰিমাণৰ মাচুলেৰে তেওঁলোকক জুৰুলা কৰা হয়, যাৰ বাবে তেওঁলোকে চৰকাৰী চিকিৎসালয়ত, যদিও চৰকাৰী চিকিৎসালয়ত সকলো ধৰণৰ সা সুবিধা নথকাৰ কথা কোৱা হয় বা চিকিৎসা প্ৰক্ৰিয়া অধিক জটিল বা দীঘলীয়া হৈ পৰে, কিন্তু তাৰ পিছতো তেওঁলোকে মাচুলৰ কাৰণে বা ধনৰ কাৰণে, পইচাৰ কাৰণে চৰকাৰী চিকিৎসালয়লৈ আহিব লগা হয়। কিন্তু তাৰপিছত যদি চৰকাৰী চিকিৎসালয়তো যদি মাচুল বৃদ্ধি কৰা হয়, আচলতে জনতা কি ধৰণে সমস্যাত পৰিব সেয়া নতুনকৈ জানিবলগীয়া কথা নহয়, কিন্তু আমি জনতাৰ পৰা, ইয়াৰ ৰোগী বা আত্মীয়ৰ পৰা আমি তেওঁলোকৰ মনোভাৱ জানিবলৈ চেষ্টা কৰিম। চিকিৎসালয়লৈ আহিছিলে, হয়, কাক দেখাই আছে? আমি ইয়াতে আপোনাৰ 94 বেডত আছে মোৰ ৰোগী, মোৰ মা হয়, মোৰ হাৰ্টৰ প্ৰব্লেমৰ কাৰণে লৈ আহিছিলোঁ। প্ৰথমে এটা কথা সুধিছোঁ যে ইয়াতে যিহেতু ভৰ্তি হৈ আছে, আয়ুষ্মান কাৰ্ড বা তেনেধৰণৰ কিবা আঁচনিৰ দ্বাৰা বিনামূলীয়া চিকিৎসা লাভ কৰিছে? হয়, আয়ুষ্মান মই প্ৰথম আহোঁতে কৰা নাছিলোঁ, আজি মোৰ 2 দিন হ'লে আয়ুষ্মান ব্যৱহাৰ কৰিবলৈ। কিন্তু আয়ুষ্মানৰ এটাই আমি অসুবিধা পাই আছোঁ, আয়ুষ্মান কাৰ্ডখন অ'ৰ পৰা ত'ত লৈ যাব লাগে, ত'ৰ পৰা ত'ত লৈ যাব লাগে, তাৰ কাৰণে আমি অসুবিধা হৈছোঁ। বাকী সুবিধা পোৱা নাই, সেইটোৰ কাৰণে অসুবিধা হয়। ইয়াৰ মানে ৰিপৰ্ট ইয়াত এক ঠাইত ল'ব লাগে আৰু এক ঠাইত বেলেগত ল'ব লাগে, এজন মানুহতো বহুত অসুবিধা হৈ যায়। আৰু স্বাস্থ্য পৰীক্ষাৰ ক্ষেত্ৰত আপোনালোকে মাচুল দিবলগীয়া হৈছেনে? ধৰি লওক চিটি স্কেন বা MRIকে ধৰি অন্যান্য যিবিলাক টেষ্ট কৰিব লাগে তাত পইচা পাতি দিব লাগে? দিছোঁ। এতিয়া কথা হ'ল যে 1 তাৰিখৰ পৰা মাচুল বৃদ্ধিৰ কাৰণে চৰকাৰে নিৰ্দেশনা দিছে GMCHক বা অন্যান্য চৰকাৰী চিকিৎসালয়ক। যদি আপোনালোকে যে এখন চৰকাৰী চিকিৎসালয়লৈ আহিছে এইটো কাৰণে, হয়তো ব্যক্তিগত চিকিৎসালয়ত চিকিৎসা কৰিলে বহুত টকা লাগে, এতিয়া যদি চৰকাৰী চিকিৎসালয়টো যদি বৃদ্ধি কৰা হয় কি ক'ব? তেতিয়াহ'লে আমি সেইটো মানি নল'ম, কাৰণ আমি সেইটো মানি নল'ম, কাৰণ বৃদ্ধি যদি কৰাই হয় আমি চৰকাৰী চিকিৎসালয়ত কিয় আহিব লাগে? আমি প্ৰাইভেটত দেখুৱাই ভাল, প্ৰাইভেটত অলপ সোনকালে হয়, ইয়াত কিন্তু দেৰি। ইয়াতে আপোনাৰ আহিবৰ আমি আজি ধৰক 10 দিন হৈ গ'ল, সিটো চিকিৎসা আমাৰ বৰ বেছি 3 দিনত হয়। ইয়াতে সদায় বগৰাই থাকে, ইটোৰ পাছত সিটো কৰি থাকে, পৰীক্ষা টেষ্ট কৰি থাকে, আজি বোলে অমুকত যা, আজি নহ'ব কালি যা, এনেকুৱাকৈ ৰাখি থৈ দিছে আমাক।
এতিয়া গতিকে আমাৰ গরিব মানুহৰ কাৰণে আমি আহিছিলোঁ মেডিকেলত ফ্রি ট্রিটমেন্ট পাম বুলি আহিছিলোঁ, কিন্তু এতিয়া আমি তো ফ্রি পোৱা নাই। ফ্রি মানে পাওঁ কেনেকুৱা, ধৰক আয়ুষ্মান কৰিব লাগে, আয়ুষ্মান কৰা সময়ত ৰোগীটো যদি এটা মোক মেডিচিন আনিব দিয়ে, মই যদি লগত লগে বস্তুটো আনিব নোৱাৰোঁ, তে মেডিচিন নহ'লে ৰোগী মৰি যাব, আৰু আয়ুষ্মানৰ দ্বাৰাই মেডিচিন কিনা গ'লে মানুহজন মৰি যাব, দীঘলীয়া হয়, দীঘলীয়া হৈ যায়। তাৰ কাৰণে আমি আমি অসুবিধা পাইছোঁ, বহুত অসুবিধা পাইছোঁ, লাইন পাতিব লগা কাৰণে বহুত অসুবিধা হৈছোঁ। তাৰমানে এক জেগাতে বস্তুটো আমাৰ আয়ুষ্মানখন জমা ৰাখক, তেখেতসকলে আমাক বস্তুখিনি দি দিয়ক, তেতিয়াহ'লে আমাৰ সহজ হয় বস্তুটো। কাৰণ হেমন্ত ছাৰে ইমানখিনি সুবিধা দিছে, দিয়াৰ পাছতো আমাক ইমান অসুবিধাত পেলাইছে। আপোনাৰ আয়ুষ্মান থকা মানে বহুত অসুবিধা, ফ্রি কৰোঁ বুলি কৈছে, আমি ফ্রি পাম বুলি আমিও আহোঁ ইয়ালৈ, ইমান দূৰৰ পৰা আহোঁ, কিন্তু ইয়াত ফ্রি নাপাওঁ। চৰকাৰে বিনামূলীয়া চিকিৎসা দিয়াৰ কথা কয়, কিন্তু ইয়াত ইমানেই জটিল যে আয়ুষ্মান আঁচনি বা অন্যান্য যিবিলাক সা সুবিধা আছিলে প্ৰক্ৰিয়াটো ইমানেই জটিল, যাৰ কাৰণে বহুত দীঘলীয়া হৈ যায়, আৰু তাৰ সেই সমস্যাখিনিৰ কাৰণে বহুতে হয়তো নিজাববীয়াকৈ বিনামূলীয়া চিকিৎসা নকৰি নিজেও ঔষধ কিনি আনা কৰিছোঁ কৰিছোঁ আমি বহুতে কৰিছোঁ আহি হয়। এতিয়া আমি যদি দাম বঢ়ায়ে আয়ুষ্মান থাকি কিনে আমি যদি বস্তু বাহিৰত কিনিবই লাগে, তেতিয়াহ'লে আমাৰ আয়ুষ্মান নহ'লেও হয়, আগৰ দৰে থাকিব দিয়ক, আয়ুষ্মান দিব নালাগে। আগতে যেনেকৈ ফ্ৰী ট্ৰিটমেণ্ট কৰিছিলে, ফ্ৰী কৰিছিলে, সেনেকৈয়ে থাকিব দিব লাগিছিলে। এতিয়া আমাক ফ্ৰী দিয়া নামটো কৰিলে, কৰি কিনে দুই দিনলৈকে আয়ুষ্মান নহয়, দুই দিনলৈকে বাহিৰত টেষ্ট চেষ্ট কৰা হৈয়ে যায় আমাৰ, তাৰপাছতহে আপোনাৰ ট্ৰিটমেণ্টটো হয়। বাইদেউ কিবা ক'ব বিচাৰিছিলে? নাই, মন্ত্ৰীয়ে মন্ত্ৰীৰ ওচৰলৈ গ'লে কয় ছাৰ মোৰ ল'ৰাটো এনেকুৱা বেমাৰ হৈছে দেখোন বুলি ক'লে, এই জি এম চি মেডিকেললৈ যোৱা, পিৰি চব পিৰি, একটাও পিৰিকে আমাক দিয়া নাই। কিহত কিহত পইচা দিবলগীয়া হৈছে আৰু কিমান দিবলগীয়া হৈছে? আবা তেজ পৰীক্ষাতে ইমান যায়, কিন্তু অহা এক আগষ্টৰ পৰা মাচুলসমূহ বৃদ্ধি কৰিবৰ কাৰণে চৰকাৰে মেডিকেলক নিৰ্দেশ দিছে, প্ৰতিখন চৰকাৰী মেডিকেলক, এতিয়া আৰু দাম বাঢ়িব, কি ক'ব? আৰু দাম বাঢ়িলে আমি ল'ৰা ছোৱালীক লৈ এই মৰা বস্তু খুৱাই কিনি মৰুৱাই ভাল। আমি আৰু একবাৰ জি এম চি মেডিকেল হওক যি হওক আমি নুসুমাওঁ, বেমাৰ হ'লে চবক সাৱটি ধৰিম, অলপ অলপ খুৱাই মৰুৱাই ভাল। তেখেতে কৈছে যে চৰকাৰে বিনামূলীয়া চিকিৎসাৰ কথা কয়, কিন্তু ইয়াত চবতে তেওঁলোকে পইচা দিবলগীয়া হৈছে বুলি কৈছে। তেজ পৰীক্ষাৰ পৰা আৰম্ভ কৰি বিভিন্ন ধৰণৰ পৰীক্ষা নিৰীক্ষাত তেওঁলোকে পইচা খৰচ বহন কৰিবলগীয়া হৈছে বুলি কৈছে, বিনামূলীয়াকৈ পোৱা নাই। কিন্তু এতিয়া যদি পুনৰ যদি সেই মাচুল আৰু বৃদ্ধি কৰা হয়, তেন্তে তেওঁলোকে চিকিৎসালয়লৈ নহাই ভাল বুলি তেওঁলোকে আমাক মন্তব্য কৰিছে। দাদা, আপুনি কাক দেখাবলৈ আহিছিলে? মই ল'ৰাটোক এ এন টিত দেখাবৰ কাৰণে আনিছিলোঁ। এ এন টিত দেখুৱাতে যিটো বেমেজালি পাইছোঁ, কি বেমেজালি? বেমেজালি মানে লাইনত খাৰা হৈ থাকিব লাগিব, ইপিনে ডক্টৰে লিখি দিব অমুক, মানে হেৰি কৰি আনা ৰিচিপশ্যন কাটি আনা কেছ কাউণ্টাৰত, তাতে লাইনত খাৰা হ'ব লাগিব, লাইনত খাৰা হৈ আকৌ ডক্টৰ আকৌ তাতে খাৰা হ'ব লাগিব, এনেকুৱা বহুত বেমেজালি। পইচা পাতি খৰচ কেনেকুৱা ধৰণৰ? পইচা পাতি যথেষ্ট, যিখিনি মানে ডক্টৰে লিখি দিলা যে এইখিনি লিখি দিছোঁ, পে'মেণ্ট কৰাগৈ, পে'মেণ্ট কৰোঁতে কমেও 1800-2000। কিহৰ পে'মেণ্ট? কি শিতান? এই ব্লাড পৰীক্ষা কৰা, এক্সৰে কৰা, এইবিলাকত। এতিয়া মাচুল আৰু বৃদ্ধি কৰিব লাগে বুলি চৰকাৰে জাননী দিছে, নিৰ্দেশনা দিছে হস্পিটেলক, মানে 1 তাৰিখৰ পৰা আকৌ বাঢ়িব হয়তো। এতিয়া বাঢ়িলে কি কৰিম? চৰকাৰৰ নিৰ্দেশমতে চলিয়ে আছোঁ বৰ্তমান, কিন্তু আকৌ চৰকাৰে যদি পাব্লিকক আকৌ পইচা বঢ়াই দিয়ে, উপায় নাই, আমি কি কৰিম? আমি সৰু মানুহ, আমিতো তেওঁলোকৰ লগত চুজিব নোৱাৰোঁ, নোৱাৰোঁ, গতিকে তেওঁলোকে যি কয় সেইমতে, গতিকে আমাৰ দূৰৱস্থা কি হয়, একমাত্ৰ উপৰিয়ালাই জানিব, তাক বাহিৰে কোনে ক'ব? আমাৰ আহাৰ ৰাস্তা থাকিব লাগিব, হয়নে নহয়, হয় কি নহয়, এই এনেকুৱা ছিষ্টেম। দাদা অকণমান মাত দিবচোন, আপুনি কাক দেখাই আছে ইয়াত? মই মায়ে কোক। আচ্ছা, আপুনি যে এখন ব্যক্তিগত চিকিৎসালয়লৈ নগৈ চৰকাৰী চিকিৎসালয়লৈ আহিছে, কিয় আহিছোঁ? ইয়াতে ফ্ৰী পাই বোলে। ফ্ৰী পাইছেনে? ক'ত পাইছোঁ? এতিয়া মেডিচিন ল'ব লাগে,
বেজি লোক লাগে সব পয়সাই লই আছে পয়সা দিবল আছে দরব কিনতে পয়সা দিবল হয়েছে আর চিকিৎসার সেবা হল মানে ধর পরীক্ষা নিরীক্ষা বা এইবিল পয়সা পয়সা না লাগে ইয়াতে ব্লাড টেস্ট ফ্রি না এগুলো সব ফ্রি মানে সিটি স্ক্যান এম আর আই সব কারবার বেমার দেখাবলে দেখা বেমার দেখাইছো মানে আইসিউত আছে বেমারে আইসিউত আছে বিনামূল্যে চিকিৎসা লাভ করছে বিনামূল্যে পাই আছো এতিয়া বর্তমান টেস্ট বা এইবিলাক নাই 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 দিব লগা নাই আয়ুষ্মানত লৈছে চৰকাৰী চিকিৎসালয়ত এক তাৰিখৰ পৰা আগষ্ট এক তাৰিখৰ পৰা চিকিৎসা সেৱা মাচুলটো বৃদ্ধি কৰিব বুলি চৰকাৰে নিৰ্দেশ দিছে কি ক'ব বিনামূলীয়াকৈ পাই আছিল নে বা যদি আৰু মাচুল দিব লগা হয় বেছিকৈ বিনামূলীয়াকৈ মানে ক'বলৈ গ'লে আমি আমাৰ টেষ্টবোৰটো গোটেই টকা দি আমি কৰিছোঁ বিনামূলীয়া খৰচটো আপোনাৰ ডক্টৰ চিকিৎসা ট্ৰিটমেণ্ট অপাৰেশ্যনখিনি আমাক কৰি দিছে যিমানখিনি প্ৰথমত টেষ্ট কৰিবলগীয়া সেইখিনিতো চব পইচা পাতি দি আমি কৰিছোঁ বাকীবোৰ বাৰু আয়ুষ্মান কাৰ্ডখন এক্টিভ হোৱাৰ পাছত বাকীখিনি আমি ফ্ৰী পাইছোঁ বাৰু কথা হ'ল এক তাৰিখৰ পৰা যদি আকৌ যদি 20% মাচুল যদি বৃদ্ধি কৰে কেনেকুৱা ধৰণৰ সমস্যা তেতিয়া আপোনালোকে চৰকাৰী চিকিৎসালয় দেখাবলৈ আহিছে ব্যক্তিগত চিকিৎসালয়ত চাগে এইকাৰণে যোৱা নাই যে তাত মাচুল বৃদ্ধি মাচুল বেছি কাৰণে আমি তাত যাব চিকিৎসাটো দীঘলীয়াও হয় হয় চিকিৎসাটো দীঘলীয়া হয় আৰু ইয়াতো ইয়াতে যদিহে বোলে মাচুলটো যদি বঢ়াই দিয়ে তেতিয়া অসুবিধা হ'ব কাৰণ কেলৈ এতিয়া আমি ইমানখিনি আমাৰ সুবিধা নথকাৰ কাৰণে আমি চৰকাৰী মেডিকেললৈ আহোঁ টকা পইচা অসুবিধাৰ কাৰণে এনেকৈ আৰু অকণ অসুবিধা পাম বুলি ভাবোঁ আৰু হৈছেও দিয়কচোন তেনেকৈ এতিয়া যিমানখিনি আমাৰ খৰচ পাতি হয় মানে সেইখিনিতে আমি অসুবিধা অনুভৱ কৰোঁ যিহেতু আমি আৰু ইমানখিনি হেৰি কৰিব পৰা নহয় তাকে মই প্ৰথমতে সুধিম যে এখন চৰকাৰী চিকিৎসালয় দেখাবলৈ আহিছে প্ৰাইভেটত কিয় নকৰোঁ পইচা পাতি অলপ অসুবিধা সেইকাৰণে ইয়াতে সুবিধা অলপ কম এতিয়া কথাটো হ'ল চৰকাৰী চিকিৎসালয়ত মাচুল বৃদ্ধি কৰিবলৈ চৰকাৰে নিৰ্দেশ দিছে অহা 1 তাৰিখৰ পৰা আগষ্টৰ 1 তাৰিখৰ পৰা হয়তো 20% বৃদ্ধি পাব কথাটো একেটাই হ'ব এতিয়া চৰকাৰে বা কি বিবেচনা হৈছে সেইটো দুখীয়া গৰীবসকলক তেওঁলোকে বিপদত পেলোৱাহে মানে বিপদত পেলাবহে বিচাৰিছে 1 তাৰিখৰ পৰা আকৌ ঔষধৰ দাম বাঢ়িব ঔষধৰ দাম নহয় মাচুল বৃদ্ধি পাব চিকিৎসালয়ত চৰকাৰী চিকিৎসালয়ত হয়তো আপোনালোকে যে ইয়ালৈ আহিছে চৰকাৰী চিকিৎসালয়ত প্ৰাইভেটলৈ যোৱা নাই হয়তো পইচাৰ কাৰণে যোৱা নাই ইয়াতো যদি বৃদ্ধি হয় ইয়াতো বৃদ্ধি হ'লে আমি মানে দুখীয়া মানুহখিনি একেবাৰে সৰ্বনাশ হৈ গ'ল আৰু আমি তাৰমানে চলা বিৰাট দিগদাৰ হৈ যাব আৰু আমি আজি 10 টকাৰ টিকেটটো কাটিছোঁ ইয়াতে যদি আমি 50 টকা এটা টিকেটৰ দাম ভৰিব লাগে আমাৰ ইয়াতে অসম্ভৱ হ'ব আমাৰ দুখীয়া মানুহ হিচাপে টিকেটৰ ঔষধৰ দাম আছে ঔষধৰ দামো আছে বহুত বাল্টি টেষ্টবিলাক আছে আপোনাৰ ব্লাড টেষ্ট বা এম আৰ আছে গতিকে আমাৰ দুখীয়া মানুহৰ কাৰণে খুব অসুবিধা হ'ব আমি তাৰমানে সমূলি মৰি যাব লাগিব সেইটোৱে আমাৰ কথা আৰু গতিকে ইয়াতো চৰকাৰে বন্ধ কৰিব লাগে আমাৰ দুখীয়া মানুহৰ কাৰণে ধনীগিলা ধনী হৈ থাকক তেখেতসকলৰ টকা পইচাৰ চিন্তা নাই কিন্তু আমি সৰ্বসাধাৰণ যিবিলাক গৰীব মানুহ সেইবিলাক আমি মানে একেবাৰে সমূলি শেষ হৈ যাম আৰু গতিকে এইটো মই চৰকাৰক অনুৰোধ জনাইছোঁ যাতে তেখেতসকলে খুব এইটো নিৰীক্ষটো উঠাই দিয়ে আৰু এইখিনি মানে চিকিৎসা সেৱাটো আচলতে মানুহৰ বাবে বিনামূলীয়াই হ'ব লাগে যি সময়ত বিনামূলীয়া হ'ব লাগে সেই সময়ত যদি মাচুল বৃদ্ধি কৰি চৰকাৰে যদি ৰাজসংগ্ৰহৰ কথা ভাবে কি ক'ব সেই চৰকাৰ তেতিয়াহ'লে সেই চৰকাৰখন আমাক দৰকাৰ নাই আমাক নালাগে এই চৰকাৰ আমি বেলেগ চৰকাৰৰ কথা চিন্তা কৰিম 2026ত গতিকে আমি বেলেগ চৰকাৰৰ কাৰণে আমি চিন্তা কৰিম যদি তেখেতসকলে এনেকুৱা দুখীয়া মানুহৰ কাৰণে তেখেতসকলে যদি এনেকুৱাকৈ থাকে আমি 2026 চনক তেখেতসকলক বিদায় দিম আৰু বিনামূলীয়া চিকিৎসা পাইছে নে পাইছে একোটা পইচা দিব লগা হোৱা নাই একো টেষ্টত দিব লগা হৈছে টেষ্টত দিব লগা হৈছে আৰু কিহৰ টেষ্টত কিমান দিব লগা হৈছে আপোনাৰ ব্লাড টেষ্ট আছিলে আৰু এক্সৰে আছিলে দুটা মিলি মোৰ 190 লৈছে এতিয়া কথা হ'ল 1 আগষ্টৰ পৰা চিকিৎসাৰ বিভিন্ন শিতানত মাচুল বৃদ্ধিৰ বাবে চৰকাৰে নিৰ্দেশনা দিছে মেডিকেলক 20% পৰ্যন্ত বৃদ্ধি কৰাৰ নিৰ্দেশনা দিছে ধৰি লওক আগতে যদি 100 টকা আছিল কিবা এটা এতিয়া 120 টকা হ'ব এই যে পুনৰ যে চিকিৎসাৰ ক্ষেত্ৰখনতো মূল্য বৃদ্ধি ঘটিব আপোনালোকে প্ৰাইভেট মেডিকেল যোৱা নাই এটা কাৰণে যোৱা নাই তাত বেছিকৈ পইচা লাগে চৰকাৰী চিকিৎসালয়লৈ আহিছে ইয়াত যদি এতিয়া মাচুল বৃদ্ধি কৰে কিভাৱে কি ক'ব আপোনালোকে কি বুলি ক'ম এতিয়া মাচুল বৃদ্ধি হ'লে আমাৰ কাৰণে প্ৰব্লেম হ'ব আমি হেৰি মিডিল ক্লাছ ফেমিলি পৰা হ'মেই আমাৰ কাৰণে প্ৰব্লেম হ'ব এনেকুৱা হ'লে এতিয়া 100 টকা 120 টকা ডাঙৰ কথা নহয় যদি 10,000 যদি 12,000 হৈ যায় সেইটো আমাৰ ডাঙৰ কথা হৈ যাব
আমার কম থাকলে ভাল। ইয়াত বিনামূল্যকে ঔষধ পাইছে নাকি? নাই, একো পোৱা নাই। বিনামূল্যকে একো পোৱা নাই। গৈছিলোঁ মই এতিয়া চেন্টাৰ ফাৰ্মাচিত, একো পোৱা নাই। মানে কি ক'লে তাত নাই বুলি ক'লে? নাই বুলি কৈছে। মানে বিনামূল্যকে চিকিৎসালয়লৈ আহিলে বিনামূলীয়া ঔষধ পাব বুলি কয়, কিন্তু ফাৰ্মাচিলৈ গ'লে সেই ঔষধটো নাথাকে? একো নাই পোৱা মই। আপুনি কিনিবলৈ এতিয়া কিনিব গৈছে ফাৰ্মাচিত গৈছোঁ। বিনামূল্যকে পাইছে নেকি? মানে পোৱা নাই, ঔষধ পোৱা নাই, চিকিৎসাটো পাইছোঁ আৰু কি। চিকিৎসাটো বিনামূলীয়া হৈছে, টেষ্ট কৰা নাই, দিছে না ডাক্তৰে। এটা হাঁটুৰ বেমাৰ আৰু কি, হাঁটু বিহাই আছে সেইটোৰ কাৰণে। মানে কথা হ'ল, চৰকাৰে চিকিৎসা সেৱাৰ মাচুল বৃদ্ধিৰ বাবে নিৰ্দেশনা দিছে, 20% পৰ্যন্ত হয়তো 1 তাৰিখৰ পৰা বৃদ্ধি পাব 1 আগষ্টৰ পৰা, কি ক'ব? সেইটো ভাল, সেইটো না মাচুল মাচুল দিব নেকি? নহয় বৃদ্ধি কৰিলে সেইটোতো বেয়া, নালাগে সেইটো, অসুবিধা হ'ব সেইটো। গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ত চিকিৎসা কৰিবলৈ অহা ৰোগী অথবা তেওঁলোকৰ আত্মীয়ই জনাইছে যে তেওঁলোক ব্যক্তিগত চিকিৎসালয়লৈ এইবাবেই যোৱা নাই কাৰণ ব্যক্তিগত চিকিৎসালয়ত মাচুলৰ পৰিমাণ অত্যাধিক। মাচুলৰ পৰিমাণ অত্যাধিক হোৱাৰ বাবে কম খৰচত চিকিৎসা কৰিবৰ বাবে তেওঁলোকে চৰকাৰী চিকিৎসালয়লৈ আহে, কিন্তু চৰকাৰী চিকিৎসালয়তো যদি এতিয়া মাচুল বৃদ্ধি কৰা হয়, চিকিৎসাৰ মাচুল বৃদ্ধি কৰা হয়, তেন্তে তেওঁলোক সমস্যাৰ সন্মুখীন হ'ব। যিহেতু তেওঁলোকে প্ৰাইভেট মেডিকেললৈ এইবাবেই যোৱা নাছিল, প্ৰাইভেট হস্পিটেলসমূহত চিকিৎসাৰ সেৱাৰ মাচুল অত্যাধিক হয়, বা চিটি স্কেন, MRIকে আদি কৰি বিভিন্ন ধৰণৰ স্বাস্থ্য পৰীক্ষাৰ মাচুল অত্যাধিক হয়, সেইবাবে তেওঁলোকে চৰকাৰী চিকিৎসালয়লৈ আহে। আৰু চৰকাৰী চিকিৎসালয়ত চিকিৎসা প্ৰক্ৰিয়া অত্যাধিক দীঘলীয়া হোৱাৰ পাছতো তেওঁলোকে চৰকাৰী চিকিৎসালয়তেই চিকিৎসা কৰিবলৈ তেওঁলোক আগবাঢ়ি আহিছে। কিন্তু তাৰপিছতো যদি চৰকাৰী চিকিৎসালয়ত, যি সময়ত চৰকাৰে চৰকাৰী চিকিৎসালয়ত বিনামূলীয়া চিকিৎসাৰ কথা কৈছে, বা চিকিৎসা প্ৰক্ৰিয়া সম্পূৰ্ণৰূপে বিনামূলীয়া হোৱাটো জৰুৰী, সেই সময়ত কিন্তু চৰকাৰে চৰকাৰী চিকিৎসালয়সমূহত সেৱাৰ মাচুল বৃদ্ধি কৰিবলৈ সিদ্ধান্ত গ্ৰহণ কৰিছে, আৰু ৰাজ্যৰ প্ৰতিখন চিকিৎসালয়লৈ নতুনকৈ নিৰিখ ধাৰ্য কৰিবলৈ, নতুনকৈ বৰ্ধিত মাচুলেৰে নিৰিখ ধাৰ্য কৰিবলৈ তেওঁলোকে নিৰ্দেশনা প্ৰদান কৰিছে। আৰু ইয়াৰ লগে লগে চৰকাৰী চিকিৎসা সেৱাও যে অধিক ব্যয়বহুল হৈ পৰিব, সাধাৰণ ৰাইজৰ বাবে যে চিকিৎসা প্ৰক্ৰিয়া, চিকিৎসা সেৱা সম্পূৰ্ণ এক খৰচী প্ৰক্ৰিয়াত পৰিণত হ'ব, অত্যাধিক ব্যয়বহুল প্ৰক্ৰিয়াত পৰিণত হ'ব, সেয়া প্ৰায় নিশ্চিত হৈ পৰিছে।